নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইমলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি তাজিয়া কাণ্ডক লৈ উত্তাল ডিব্ৰুগড় থিত আজাদ খানক মুকলিৰ দাবী ডিব্ৰুগড় থানা ঘেৰাও আজাদ খানক বিনা চৰ্তে মুকলিৰ দাবী তাজিয়াৰ ঘটনাক আজাদ খান জড়িত নহয় বুলি দাবী প্ৰতিবাদকাৰী News18 ক্ষমা ভিক্ষা তাজিয়া অনুষ্ঠিত কৰা সমিতিয়ে বুধবাৰে নিশা আৰক্ষীক তাজিয়া অনুষ্ঠিত কৰা সমিতিয়ে গতাই দিলে উদ্ভণ্ডালি কৰা যুৱকক ডিব্ৰুগড়ত তাজিয়া প্ৰদৰ্শনৰ নামত কৰিছিল উদ্ভণ্ডালি ক্ষতি সাধন কৰিছিল পথৰ কাষত থকা দুখনকৈ বাহন ডিব্ৰুগড় আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত চলাইছে ফুলকন হুছেইন বুলি এজন ল'ৰা যেটো মেইন একিউজড আছিলে তেখেতক ধৰা হৈছে লগত আজাদ খান বুলি আৰু এজন আছে আৰু লগতে আৰু কিছুমান মানুহ আইডেন্টিফাই কৰা হৈছে যেটো স্পেসিফিকলি আমি যেটো ফুটেজ পাইছো হেতু মতে আৰু এইটো কেছত মানে তদন্ত চলি আছে আৰু যিকোনো মানুহ ইয়াত ইনভলভ থাকিব আৰু আছে আমি যেটো এভিডেন্স পাইছো হেতু মতে লিগ্যাল অ্যাকশনটো হেন্তৰ ওপৰত কাৰেক্ট অ্যাকশনটো হ'ব উজনি অসমত বিশেষকৈ তিনিচুকীয়া জিলাৰ বিভিন্ন বৌদ্ধ বিহাৰত বাংলাদেশী ভান্তে বাতৰি News18 প্ৰকাশ হোৱাৰ পিছত এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্ন বৌদ্ধ বিহাৰত বাংলাদেশী বিদেশী খোপনি পুত আশংকিত হৈ পৰিছে থলুৱা ভান্তেসকল ভান্তেৰ ৰূপত বাংলাদেশী বিদেশীয়ে অসমত খোপনি পুতা কাৰ্যত সক্ৰিয় হৈ পৰিছে বিভিন্ন দল সংগঠন সক্ৰিয় হৈছে তিনিচুকীয়া জিলা প্ৰশাসন News18 বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত দিগবৈ গোলাই বৌদ্ধ বিহাৰত অভিযান চলায় আৰক্ষী প্ৰশাসন অৱশ্যে আৰক্ষীয়ে বিচাৰি নাপালে বাংলাদেশী ভান্তিজনক আৰক্ষী প্ৰশাসনে তদন্ত কৰি অতি শীঘ্ৰে এই বাংলাদেশী ভিক্ষুক চিনাক্ত কৰি বাহিৰ কৰিব লাগে বুলি দাবী জনাইছে মাৰ্ঘেৰিটাৰ বৌদ্ধ বিহাৰৰ ধৰ্মগুৰুৰ লগতে দল সংগঠন News18 সম্প্ৰচাৰ হৈছিল বৌদ্ধ ভিক্ষুৰ ৰূপত উজনি অসমত বাংলাদেশী বিদেশী খোপনি পুতাৰ তথ্য ভিসা লৈ বাংলাদেশৰ পৰা ভাৰতলৈ আহি উভতি নোযোৱা ছদ্মবেশী বাংলাদেশী ভান্তিৰ তথ্য News18 হাতত দীপাংকৰ শ্ৰমণ নামৰ বাংলাদেশী ভান্তিজনৰ বাংলাদেশী নাগৰিকত্বৰ প্ৰমাণ News18 হাতত আছে দীপাংকৰ শ্ৰমণ বাংলাদেশ চিটাগঙৰ বাসিন্দা 1983 চনৰ 22 মে চিটাগঙত জন্ম হৈছিল দীপাংকৰ শ্ৰমণৰ আৰু 2010 চনৰ 15 ছেপ্টেম্বৰত ভাৰতলৈ আহিছিল দীপাংকৰ 2014 চনতে শেষ হৈছিল দীপাংকৰ ভ্ৰমণৰ শ্ৰমণৰ ভিসাৰ ম্যাদ গুৱাহাটী গৃহ নিৰ্মাণৰ অনুমতি ল'বলৈ নতুন নিৰ্দেশনা গুৱাহাটী পৌৰ নিগমৰ গুৱাহাটী গৃহ নিৰ্মাণ কৰিবলৈ হলে প্ৰয়োজন হ'ব গৃহৰ চৌহদত বৰষুণৰ পানী সংৰক্ষণ আৰু জাবৰ নিষ্কাশন ব্যৱস্থা অন্যথা গৃহৰ অনুমতি পত্ৰ প্ৰদান নকৰে গুৱাহাটী পৌৰ নিগমে বুধবাৰৰ এক সভাত গুৰুত্বপূৰ্ণ সিদ্ধান্ত নিগমৰ এবাৰ নৈশবাছত নিৰ্যাতিত হ'ল এগৰাকী মহিলা সাংবাদিকগৰাকী নিৰ্যাতন চলোৱা ৰাহুল খাটনিয়াৰ নামৰ লম্পটক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ পৰা দুলীয়াজানলৈ গৈ আছিল মহিলাগৰাকী কাষৰ চিটত বহা লম্পটে মহিলাগৰাকীক চলাইছিল নিৰ্যাতন দেৰগাঁও আৰক্ষীয়ে পুৱতি নিশা গ্ৰেপ্তাৰ কৰে লম্পটটোক নিশাৰ মহিলাগৰাকীয়ে দেৰগাঁও থানাত দাখিল কৰে এজাহাৰ ধৃত ৰাহুল খাটনিয়াৰৰ ঘৰ শিৱসাগৰৰ গৌৰীসাগৰত এখন বাতৰি কাকতৰ সাংবাদিক নিৰ্যাতিতা মহিলাগৰাকী দবকাত চুৰৰ সন্ত্ৰাস জাৰুনি গাঁৱৰ পৰা এয়াৰটেল টাৱাৰৰ 24টা বেটাৰী চুৰি দুদিন পূৰ্বেও নাহৰ গাঁৱৰ আন এটা টাৱাৰত চুৰে চলাইছিল চাফাই অভিযান কুম্ভকৰ্ণ নেতৃত্বত দবকা আৰক্ষী সত্ৰপীঠ মাজুলীত খ্ৰীষ্টানৰ আগ্ৰাসনৰ বিৰুদ্ধে মাত মাতি আইনৰ ৰূপত দক্ষিণপাট আশ্ৰমিক সত্ৰৰ অধিকাৰ জনাৰ্দন দেৱ গোস্বামী প্ৰশান্ত পাইঙে দিয়া গোচৰৰ ভিত্তিত মাজুলী মহকুমা সত্ৰ ন্যায়িক দণ্ডাধীশ আদালতে হাজিৰ হ'বলৈ নিৰ্দেশ দিছিল সত্ৰাধিকাৰীগৰাকীক কিন্তু আদালতত হাজিৰ নহয় উকিলৰ জৰিয়তে সময় বিচাৰি আবেদন কৰিছে গীৰ্জা ভঙাৰ গোচৰত অভিযুক্ত হৈছে সত্ৰাধিকাৰগৰাকী এই ঘটনাক লৈ মাজুলীৰ কেইবাটাও দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰি আছে মাজুলীৰ সত্ৰীয়া সংস্কৃতি ইতিহাসত নজিৰবিহীন ঘটনা হিচাপে বিবেচিত হোৱা এই গোচৰ উঠাই লোৱাৰ বাবে মাজুলীৰ বিভিন্ন দল সংগঠন তথা বিভিন্ন সত্ৰাধিকাৰে দাবী জনাই আহিছে পাৰস্পৰিক বুজাবুজি নকৰিলে অদূৰ ভৱিষ্যতে সংঘাত বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে হাজোৰ দামপুৰৰ পৰা অপহৃত ছাত্ৰী উদ্ধাৰ কৰা হৈছে হাজো আৰক্ষী বৃহৎ দলে অভিযান চলাই অৰুণাচলৰ চাংলাং জিলাৰ দুৰ্গম অঞ্চলৰ পৰা উদ্ধাৰ কৰে ছাত্ৰীগৰাকীক আৰু ছাত্ৰী অপহৰণত জড়িত মইনুল হক নামৰ এটা অপহৰণকাৰীকো গ্ৰেপ্তাৰ কৰা হৈছে হাজোৰ দামপুৰৰ পৰা অপহৃত ছাত্ৰীগৰাকীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে হাজোৰ দামপুৰৰ পৰা ছাত্ৰীগৰাকী অপহৰণ কৰাৰ পাছতে উদ্ধাৰ কৰা হৈছে আৰু আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে আৰু অপহৃত ছাত্ৰীগৰাকীক বিভিন্ন প্ৰলোভন দি কলেজৰ পৰা উভতাৰ পথত অপহৰণকাৰীটোৱে অপহৰণ কৰিছিল পিছত ছাত্ৰীগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত হাজো আৰক্ষীয়ে অভিযান চলাই অৰুণাচলৰ চাংলাং জিলাৰ এক দুৰ্গম অঞ্চলৰ পৰা ছাত্ৰীগৰাকীক সুকলমে উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰা অপহৰণকাৰী মইনুল হকক আৰু ইফালে মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ চিকিৎসকৰ কাণ্ড ধন নিদিয়াৰ বাবে চিকিৎসকে হত্যাকাণ্ড সন্দেহজনকভাৱে নিহত হোৱা বুলি দাখিল কৰিলে মৰণোত্তৰ প্ৰতিবেদন মৰিগাঁও জিলাৰ থানা সৰুৱা গাঁৱত এটা হাঁহ মৰা কেন্দ্ৰ কৰি হোৱা সংঘাতৰ পৰিণতিতে ইব্ৰাহিম আলী নামৰ যুৱকজন হত্যা কৰা হৈছিল বুলি অভিযোগ কৰিছে পৰিয়ালে
ৰাজ্যত অব্যাহত আছে গৰু সিন্ডিকেট নিশা হলে মহানগৰীৰ মাজেৰে পাৰ কৰা হয় গৰু বুধবাৰে নিশা বশিষ্ঠ আৰক্ষীয়ে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই জব্দ কৰে ২খন টাটা ডিআই বাহনসহ ২০টাকৈ গৰু লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৬ চালক হেণ্ডিমেনক নগাঁৱৰ জাজৰি বগৰীগুৰিৰ স্বামীয়ে পত্নীক হত্যাৰ অভিযোগ পাখণ্ড স্বামী বিপ্লৱ দেউৰীয়ে মৰিয়াই হত্যা কৰিলে পত্নী দীপাঞ্জলি দেউৰীক আৰু মৃত দীপাঞ্জলিৰ শৰীৰৰ বিভিন্ন ঠাইত আঘাতৰ চিন স্পষ্ট হত্যাকাৰী শাস্তিৰ দাবীত বৃহস্পতিবাৰে সদৌ অসম প্ৰগতিশীল নাৰী সন্থাই প্ৰতিবাদী সমদল উলিয়ায় অসম আৰক্ষীয়ে বিচাৰি নোপোৱা কুখ্যাত অপৰাধী মেঘালয় আৰক্ষীৰ জালত দবকা নগৰৰ 10 নম্বৰ ৱাৰ্ডৰ শামছুদ্দিন আৰু ইছাক আলী 2015 চনৰ 26 অক্টোবৰত দবকাৰ পঞ্চায়ত সচিব আব্দুল হান্নানৰ পুত্ৰ ৰেজাউল পাৰভেজক অপহৰণ কৰি নি হত্যা কৰিছিল অপহৰণৰ 3 দিন পিছত ক্ষতবিক্ষত মৃতদেহ উদ্ধাৰ কৰিছিল মেঘালয়ৰ নংপুৱা আৰক্ষীয়ে তেতিয়া 3 অভিযুক্ত জালত পৰিছিল যদিও পলাতক আছিল 2 হত্যাকাৰী শামছ আৰু ইছাহে মেঘালয়ত থাকি পুনৰ এজন ছাত্ৰক অপহৰণ কৰে 2 দুৰ্বৃত্তই পৰিয়ালৰ লোকে থানাত দিয়া গোচৰৰ ভিত্তিত মূল অভিযুক্ত শামছুদ্দিনক গ্ৰেপ্তাৰ কৰা হৈছে গোৱালপাৰা ড্ৰাগছসহ আৰক্ষী জালত পৰিল 4 সৰবৰাহকাৰী গোৱালপাৰা সদৰ থানাৰ অন্তৰ্গত ভালুকডুবিত নিশা আৰক্ষীয়ে অভিযান চলাই ব্ৰাউন চুগাৰ সহ 4জন যুৱকক আটক কৰে ভিতৰত যুৱক কেইজন জীৱ চৌধুৰী সোমালেখ সেনগুপ্ত নিকেন দাস আৰু ইজাজ আহমেদ বৰ্ষাৰ বিমানবন্দৰৰ সমীপত দিন ডকাইতিৰ ঘটনা দীপৰ বিলৰ হৰেণ চন্দ্ৰ দাস নামৰ লোকজনৰ পৰা বাইকত অহা 2 দুৰ্বৃত্তই লুটি নিলে 3 লাখ টকা বৰ্ষাৰ বিমানবন্দৰৰ সমীপৰ ভিআইপিত সংঘটিত হৈছে এই ঘটনা গোলাঘাটৰ দেৰগাঁৱত নিৰ্বাচন কেন্দ্ৰিক সংঘাত দেৰগাঁও কমলদৰা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা নিৰ্বাচনৰ কেন্দ্ৰ কৰি মাৰপিটৰ ঘটনা বুধবাৰে নিশা ছাত্ৰ সন্থা আৰু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ সদস্যৰ মাজত হয় মাৰপিট এই ঘটনাত গুৰুতৰভাৱে আহত আছুৰ অংকুৰ বৰা নামৰ এজন ছাত্ৰ এবিভিপিৰ সদস্যৰ ৰদেৰে সমগ্ৰ শৰীৰত প্ৰহাৰ কৰি অংকুৰক আহত কৰাৰ অভিযোগ উত্থাপিত হৈছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ 5জন সদস্যৰ বিৰুদ্ধে দেৰগাঁও আৰক্ষী থানাত অভিযোগ দাখিল কৰা হৈছে আহত অংকুৰক চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে দেৰগাঁও আৰক্ষীয়ে 14 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব নিৰ্বাচন মোবাইল চুৰৰ অপৰাধত এটা কিশোৰৰ ওপৰত একাংশ চলালে অত্যাচাৰ ৰাইজে বিদ্যুতৰ খুঁটাত বান্ধি ৰাখিলে কিশোৰীক ফাঁচী বজাৰত সংঘটিত হৈছে এই ঘটনা বজাৰ কৰি থকা সময়ত এজন লোকৰ পৰা লুটি নিছিল এটা মোবাইল পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে কিশোৰীক উত্তৰ গুৱাহাটী জেএনআৰচি চিকিৎসালয়ৰ সমীপত ৰন্ধন গেছৰ ট্ৰাক হাইজেক কৰিবলৈ আহি জালত পৰিল উত্তৰ প্ৰদেশৰ সত্যপ্ৰকাশ নামৰ কুখ্যাত চোৰ সত্যপ্ৰকাশৰ সহযোগী বৰপেটাৰ সূৰ্যৰ আলীকো গাড়ী চালকে ৰাইজৰ সহযোগত আটক কৰি আৰক্ষী কথা উত্তৰ গুৱাহাটীৰ কাটিং পাহাৰত খগেন বড়ো নামৰ লোকজনৰ ট্ৰাকখন চুৰ কৰিবলৈ লওঁতে চালকে কৌশলেৰে আটক কৰে উত্তৰ প্ৰদেশৰ গাড়ী চুৰি চক্ৰৰ 2 চোৰক পিছত 2 চোৰক আৰক্ষী গতাই দিয়ে চুৰি গাড়ী 20,000 টকাত উত্তৰ প্ৰদেশলৈ চালান দি অহাৰ স্বীকাৰোক্তি কৰিছে 2 চোৰে হাইলাকান্দি দিনৰ পোহৰতে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা চুৰ হ'ল এটা টকা ভৰ্তি বেগ চুৰি হোৱা বেগটোত আছিল মুঠ 1,25,000 টকা হাইলাকান্দি বেংক অৱ বৰোদাৰ পৰা টকাখিনি উলিয়াই আনিছিল বিমল নাথ নামৰ এজন ব্যৱসায়ী হাইলাকান্দি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ ঠিক সন্মুখত থকা নিজ ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰথমে টকালৈ প্ৰৱেশ কৰিছিল বিমল নাথে ইয়াৰ কিছু সময়ৰ পিছতে এজন যুৱকে প্ৰতিষ্ঠানত প্ৰৱেশ কৰি মুহূৰ্তৰ ভিতৰতে টকা ভৰ্তি বেগ লৈ পলায়ন কৰে পিছত ব্যৱসায়ীগৰাকীয়ে হাইলাকান্দি আৰক্ষী থানাত ৰুজু কৰা গোচৰৰ ভিত্তিত তদন্ত আৰম্ভ কৰে উল্লেখযোগ্য যে এবছৰৰ ভিতৰত হাইলাকান্দিত সপ্তমবাৰৰ বাবে দিনৰ দুপৰতে টকা চুৰৰ ঘটনা সংঘটিত হৈছে কিন্তু আজিলৈকে আৰক্ষীয়ে এজনো দুষ্কৃতিকাৰীক আটক কৰিবলৈ সক্ষম হোৱা নাই নগাঁৱৰ ডিমৌত মন্ত্ৰী কেশৱ মহন্তৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত এস্কৰ্ট বাহনৰ লগত টাটা মোবাইলৰ সংঘৰ্ষত দুৰ্ঘটনাত আহত 3গৰাকী অসম আৰক্ষীৰ জোৱান অৱশ্যে এই দুৰ্ঘটনাত মন্ত্ৰী কেশৱ মহন্তই যাত্ৰা কৰা বাহনৰ কোনো ধৰণৰ ক্ষতিসাধন হোৱা নাই ডিব্ৰুগড় আদালতৰ কৃষক নেতা অখিল গগৈ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত অভিযুক্ত অখিল গগৈ দুখমুক্ত হল কৃষক নেতা দেৱজিৎ বৰুৱা প্ৰতিভালৈ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত অভিযুক্ত আছিল 2 কিন্তু দুখমুক্ত নহল কৃষক নেতা অখিল গগৈ মৰাণ থানাত ৰুজু হৈছিল অখিল গগৈৰ বিৰুদ্ধে গোচৰ ডিব্ৰুগড় জিলা সত্ৰ ন্যায়াধীশৰ আদালতত দিলে ৰায় ধাৰাৰ অধীনত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰটো চলিব বুলি আজি আদালতে ৰায় প্ৰদান কৰিছে গতিকে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰটো মোৰ চলি থাকিব কিন্তু মোৰ 2জন সংগী আছিলে প্ৰদীপ ফালৈ আৰু দেৱজিৎ বৰুৱা 2জনক এই গোচৰৰ পৰা ৰেহাই দিয়া হৈছে দৰমহা পুনৰ নিৰ্ধাৰণৰ দাবীত অসম চাহ কৰ্মচাৰী সংঘৰ উদ্যোগত আৰু দেৰিয়াল চাহ বাগিচাৰ প্ৰাথমিক গোটৰ প্ৰতিবাদ পোৱা দুলীয়াজনৰ দেৰিয়াল চাহ বাগিচাৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয় চাহ কৰ্মচাৰীসকলৰ প্ৰতি 3 বছৰৰ মূৰে মূৰে দৰমহা বৃদ্ধিৰ চুক্তি থকাৰ পাছতো আজিলৈকে মালিক পক্ষই দৰমহা বৃদ্ধি কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই অতি শীঘ্ৰে শ্ৰমিকসকলৰ দাবী পূৰণ নকৰিলে পৰৱৰ্তী সময়ত কৰ্মবিৰতিৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলি সংশ্লিষ্ট কৰ্তৃপক্ষক সকীয়াই দিছে চাহ উদ্যোগৰ সংকটৰ কথা ক'ব বিচাৰে গতিকে সামগ্ৰিক যিমান চাহ বিক্ৰী হৈছে সেই চাহৰ মূল্যৰ ওপৰত নিৰ্ধাৰণ কৰি তেখেতসকলে চাহৰ উদ্যোগৰ সংকট আহিছে নে অহা নাই তাৰ ওপৰত এটা আমাক প্ৰতিবেদন জনাব লাগে গতিকে আমাৰ কথা হ'ল কি চাহ উদ্যোগৰ সংকট কেতিয়াও আহিব নোৱাৰে আজি ইতিহাস প্ৰসিদ্ধ 175 বছৰ হ'ল চাহ উদ্যোগৰ এই 175 বছৰ চাহ উদ্যোগ চলি আছে আৰু চাহ উদ্যোগ এনেকৈ চলি থাকিব আজীৱন
ডুমডুমা অঞ্চলৰ বিভিন্ন সমস্যা সমাধানৰ দাবী ডুমডুমা ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট BLAC থানাৰ ডুমডুমা আঞ্চলিক সমিতিয়ে সাব্যস্ত কৰে এই প্ৰতিবাদ 2 ঘণ্টীয়া ধৰ্মঘটৰ অন্তত ৰাজহ চক্ৰ বিষয়াক এখন স্মাৰক পত্ৰ প্ৰদান কৰি শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ দাবী জনায় প্ৰতিবাদকাৰী ডুমডুমাৰ নগৰৰ পদপথসমূহ বেদখল নৈ পাৰৰ চৰকাৰী মাটিসমূহ সংৰক্ষিত মাটিসমূহ বেদখল বিভিন্ন ধৰণে পলিউটেড কৰি পেলোৱাৰ কাৰণে আমি প্ৰশাসনক বিভিন্ন দাবী দাবা তথা মেমৰেণ্ডাম স্মাৰক পত্ৰ আদি দি অহাৰ পাছতো প্ৰশাসনৰ কোনো গান নলৰাত আমি আজি এই 2 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰিবলৈ বাধ্য হৈছোঁ নতুন দৰমহা নীতি প্ৰৱৰ্তনৰ দাবীত গোলাঘাটৰ বাগিচাই চাহ কৰ্মচাৰীৰ প্ৰতিবাদ চাহ কৰ্মচাৰী সংঘই অব্যাহত ৰাখিছে প্ৰতিবাদ গোলাঘাটৰ বৰকাঠনি চাহ বাগিচা কৰ্মচাৰী সংঘই বাগিচাৰ মুখ্য কাৰ্যালয়ত ঘেৰাও কৰাৰ লগতে পথত শোভাযাত্ৰা কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে অবিভক্ত শিৱসাগৰ জিলাৰ ONGC ঠিকাদাৰ সন্থাৰ প্ৰতিবাদত কপিল নাজিৰাৰ ONGC অসম সম্পদৰ মুখ্য কাৰ্যালয় ONGCৰ তৈলক্ষেত্ৰৰ চিভিল ঠিকা কামৰ ওপৰ ONGC কৰ্তৃপক্ষৰ ARC নিবিদা প্ৰক্ৰিয়া বন্ধৰ প্ৰতিবাদত ONGCৰ অসম সম্পদৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদ মহাৰত্ন কোম্পানী খ্যাত ONGCৰ কৰ্তৃপক্ষৰ থলুৱা নিবনুৱা ঠিকাদাৰসকলক পেটে ভাতে মৰাৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে যাৰ বাবে বৃহস্পতিবাৰে ওলাই আহিল অবিভক্ত শিৱসাগৰ জিলাৰ ONGC ঠিকাদাৰ সন্থা চিভিল ARC ARCৰ জৰিয়তে দি এটা বৃহৎ টেণ্ডাৰ আৰু এই টেণ্ডাৰটো আমি পাৰ্টিচিপেট নকৰোঁ পূৰ্বতে ONGC কৰ্তৃপক্ষক আমি জনাই দিয়া হৈছিল আমাৰ সন্থাৰ তৰফৰ পৰা আৰু এই কাৰণে আমি পাৰ্টিচিপেট নকৰোঁ যে এই নিবিদাটোত মুষ্টিমীয় কিছুমান ঠিকাদাৰক লোৱা হ'ব ইয়াত তেনেকুৱা ধৰণে টেণ্ডাৰটো কৰা হৈছে ভূমি ক্ষতিগ্ৰস্ত পৰিয়াল আছে এই পৰিয়ালবিলাকৰ পৰা যিসকল ঠিকাদাৰ আহে সেই ঠিকাদাৰসকল বঞ্চিত হ'ব মহানগৰীত পথ সুৰক্ষা সজাগতা নতুন সংশোধনী পৰিবহণ আইন বৰ্ধিত জৰিমনা সন্দৰ্ভত এই সজাগতা সভা গুৱাহাটীৰ ABC পথ সুৰক্ষা সমিতি জিলা পৰিবহণ বিষয়া গৌতম দাসৰ নেতৃত্বত এই সজাগতা সভাৰ আয়োজন কৰা হয় এই সংশোধিত যান বাহনৰ আইনখনৰ যিটো বৰ্ধিত যিটো জৰিমনা নিৰিখ এই নিৰিখখিনি আমি ৰাইজৰ মাজত এটা জানিবৰ কাৰণে আৰু সজাগতা আনিবৰ কাৰণে আজি এই কাৰ্যসূচী গ্ৰহণ কৰিছে আজি বিশেষকৈ আমি যে এটা বিশেষ এইবাৰ মন কৰিবলগীয়া কথা এই আইনখনত এইবাৰ আগতে কোনো নাছিলে সেইটো বস্তু জৰিমনা যদি জৰুৰীকালীন সেৱাক যদি তেওঁলোকে বাট এৰি নিদিয়ে তেখেতৰ ওপৰত জৰিমনা বিহাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আজিৰ পৰা খুলিল টিয়ক চাহ বাগিচা চিকিৎসক দেবেন দত্তক হত্যাৰ দিনাৰে পৰা বন্ধ আছিল বাগিচাখন যোৰহাট প্ৰশাসনৰে বাগান কৰ্তৃপক্ষৰ বৈঠকত বাগিচা খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় এই বৈঠকত জিলা উপায়ুক্ত শ্ৰম আয়ুক্তৰ অংশগ্ৰহণ আৰু 31 আগষ্টত বাগিচাখনৰ চিকিৎসক দেবেন দত্তক হত্যাৰ পিছতে বন্ধ ৰখা হৈছিল বাগিচাখন সদ্য প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত ভূমিপুত্ৰ কোচ ৰাজবংশী জনগোষ্ঠীয়ে বহু সংখ্যক লোকৰ নাম বাদ পৰাৰ প্ৰতিবাদত আজি 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছে জনগোষ্ঠীটোৱে কোচ ৰাজবংশী বন্ধৰ ফলত আংশিক প্ৰভাৱ পৰিছে চিৰাং বঙাইগাঁও কোকৰাঝাৰ জিলাত বন্ধৰ ফলত ৰাজপথত আবদ্ধ হয় সহস্ৰ লখিমপুৰতো অসম বন্ধৰ সৰ্বাত্মক প্ৰভাৱ সদ্য প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা ভূমিপুত্ৰ কোচ ৰাজবংশীসকলৰ নাম বাদ পৰাৰ প্ৰতিবাদত আজি অসম বন্ধৰ আহ্বান জনাইছিল সংগঠনটোৱে বন্ধ সমৰ্থকে ৰাজপথৰ ওপৰত টায়াৰ জ্বলাই সাব্যস্ত কৰে প্ৰতিবাদ NRCত পাইকাৰী হাৰত কোচ ৰাজবংশী সম্প্ৰদায়ৰ লোকৰ নাম নহাৰ প্ৰতিবাদত পুৱাৰে পৰা আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধ ধুবুৰী উলুকগঞ্জত সৰ্বাত্মক প্ৰভাৱ পৰে বন্ধৰ ফলত দোকান পোহাৰ বিদ্যালয় মহাবিদ্যালয় যান বাহনৰ চলাচল ব্যাহত হৈ পৰে ফলত সাধাৰণ লোকৰ জনজীৱন স্তব্ধ হৈ পৰে বঙালী হিন্দুৰ মৃত্যুৰ দলিল NRCৰ পৰা পৰিকল্পিতভাৱে কৰ্তন কৰা হৈছে 12 লাখ বঙালী হিন্দুৰ অসমৰ ভাষা কলা সংস্কৃতি ভাষাক আঁকোৱালি লোৱা বঙালী হিন্দুৰ নাম নাই NRCত মন্তব্য কৰিছে সদৌ অসম বেংগলী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ অধ্যক্ষ প্ৰদীপ ৰঞ্জন পৰে প্ৰয়োজনীয় নথি থকাৰ পিছতে বিগত 2 বছৰ ডিটেনশ্যন কেম্পত আছে চিৰাং জিলাৰ বিজনী 2 নং বৰপথাৰ বংশীধৰ ৰাজবংশী বংশীধৰৰ পিতৃ প্ৰয়াত পলান ৰাজবংশীৰ নামত আছে 1966 আৰু 1970 চনৰ লিগেচি ডাটা 1966 চনৰ ভোটাৰ তালিকাকে ধৰি একাধিক বৈধ ভাৰতীয় নথিপত্ৰ 2 বছৰে গোৱালপাৰা ডিটেনশ্যন কেম্পত বন্দী হৈ থকাৰ বাবে অসহায় হৈ পৰিছে এটা বংশীধৰৰ পত্নী পুত্ৰ সামগ্ৰী বিভিন্ন অঞ্চলত বনৰীয়া হাতীৰ সন্ত্ৰাস প্ৰত্যেক নিশাই উজাগৰে পাৰ কৰিবলগীয়া হয় সামগ্ৰী কেন্থালী বৰালী গাঁও পদুমণি কুৰুৱাবাহী আদি ৰাইজে নিশা হলে খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহে বনৰীয়া হাতীৰ জাক গাঁওবাসীক বনৰীয়া হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা কৰিবলৈ বন বিভাগে হাতী খেদা অভিযান চলাইছে বুধবাৰে বিয়লিৰ পৰা নিশালৈকে পুনৰ বন বিভাগে চলালে হাতী খেদাৰ অভিযান ভৰাগুৰিৰ ঘন জংঘলত অৱস্থান কৰা দুটাকৈ বনৰীয়া হাতীক পতাকা ফুটাই খেদাৰ চেষ্টা চলালে বন বিভাগে এসপ্তাহ ধৰি ভাৰত বাংলা সীমান্তত সুৰপোকে নষ্ট কৰিছে বিঘাই বিঘাই ধান খেতি নিশাৰ ভিতৰতে সুৰপোকে ধান খাই পেলোৱাত দিক বিদিক হেৰুৱাই পেলাইছে সীমান্তৰ খেতিয়কসকলে নিৰ্বিকাৰ ব্যাগুম কৃষি বিভাগ
ধুবুৰী চহৰৰ NS ৰোডস্থিত পঞ্জাৱ আৰু সিন্ধ বেংকৰ শাখাত অগ্নিকাণ্ড বেংক খোলাৰ সময়ত পোহৰলৈ আহে এই ঘটনা ইনভাৰ্টাৰৰ শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হোৱাৰ পূৰ্বে জ্বলি চাৰখাৰ হয় বেংকৰ শাখাটো কম্পিউটাৰৰ লগতে আচবাব পত্ৰ ঢেকিয়াজুলি হিৰাজুলি চাহ বাগিচাত দুটাকৈ বনৰীয়া হাতীৰ উপদ্ৰৱ চাহ বাগিচাত কাম কৰি থকাৰ সময়তে বন্যহস্তীয়ে উপদ্ৰৱ চলোৱাত আতংকিত হৈ পৰে শ্ৰমিকসকল ঘটনাস্থলীত বন বিভাগৰ দলে হাতী দুটা সোণাই ৰূপাই অভয়াৰণ্যৰ দিশে খেদি পঠোৱাৰ চেষ্টা চলায় নুমলীগড়ৰ দৈগুং মিৰিপথাৰত বিদ্যুতৰ তাঁৰত লাগি এটা বন্যহস্তীৰ মৃত্যু কেইবাদিনো ধৰি বন্যহস্তী বৃহৎ জাকে বিচৰণ কৰি আছিল অঞ্চলটোত বুধবাৰে নিশাও হাতীৰ জাকটোৱে মিৰিপথাৰ অঞ্চলটোত উপদ্ৰৱ চলাইছিল এবাৰ হাতী মানুহৰ সংখ্যাত নিৰ্মূলৰ কথা চিন্তা কৰিছে বিশিষ্ট উদ্ভাৱক তথা বিজ্ঞানী পদ্মশ্ৰী ডক্টৰ উদ্ধৱ আলীয়ে বান সমস্যাৰ সমাধানৰ কথা চিন্তা চৰ্চা কৰিছে বিশিষ্ট বিজ্ঞানীগৰাকীয়ে চৰকাৰ তথা সংশ্লিষ্ট বিভাগৰ সদিচ্ছা প্ৰকাশ কৰিলে উদ্ভাৱন কৰিব সজুলি এখন দলঙৰ বাবে জিয়াটো ভুগিবলগীয়া হৈছে ওদালগুৰি ডিমাকুচি শিমলুগুৰিবাসী কলন্দী নৈৰ ওপৰত দলং নথকাৰ বাবে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লোকে নৰক যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে স্থানীয় ৰাইজে বিধায়িকা কমলী ৰাণী বসুমতাৰী আৰু বিটিচিৰ MCLA তথা বিটিচিৰ উপাধ্যক্ষ নেৰচন বড়োক বহুবাৰ নিবেদন কৰিও কোনো সুফল নাপালে নিৰ্বাচনৰ প্ৰাক্ষণত অঞ্চলটোলৈ অহা জনপ্ৰতিনিধি এনে নিৰ্বিকাৰ ভূমিকাত শূন্য হৈ পৰিছে স্থানীয় ৰাইজৰ দাবী অতি শীঘ্ৰে কলন্দী নৈৰ ওপৰত এখন পকী দলং নিৰ্মাণ কৰক বালিপৰা জৰাখৰ নৈ ভয়ংকৰ খহনীয়া নৈখনৰ বুকুত জাহ গৈছে শ বিঘা কৃষিভূমি জৰাখৰ নৈখনৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে বালিপৰা দীঘলীজান সংযোগী পথটো নৈখনৰ এনে ভয়ংকৰ খহনীয়া দেখি চিন্তিত হৈ পৰিছে গাঁওখনৰ ৰাইজ কেৱল কৃষিভূমিয়ে নহয় অতি শীঘ্ৰে গৰাখহনীয়া ৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰিলে নৈপৰীয়া ৰাইজৰ ঘৰবাৰী সকলো নৈখনৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে আনহাতে নৈখনৰ এনে ভয়ংকৰ খহনীয়া দেখিও নিৰ্বিকাৰ জলসম্পদ বিভাগ ঢেকিয়াজুলিৰ শ্যামাগুৰি চাহ বাগিচা প্ৰাথমিক বিদ্যালয়ৰ জৰাজীৰ্ণ অৱস্থা বিদ্যালয়খনত এজন শিক্ষকৰ পৰিৱৰ্তে আছে প্ৰায় 1.5 শতাধিক ছাত্ৰ এটা জৰাজীৰ্ণ গৃহতে চলিছে 5টা শ্ৰেণী পাঠদান ডেস্ক বেঞ্চ নথকা জৰাজীৰ্ণ শ্ৰেণী কোঠাটোৰ মাজতে অস্বাস্থ্যকৰ পৰিৱেশত ৰখা হয় মধ্যাহ্ন ভোজনৰ সামগ্ৰী আৰু খৰি ধেমাজি জিলাৰ জোনাই মহকুমাৰ কেমি জেলম মধ্য ইংৰাজী বিদ্যালয়ৰ মাত্ৰ এজন শিক্ষকৰে চলিছে পাঠদান এজন শিক্ষকে পাঠদান কৰিছে 150 ছাত্ৰ ছাত্ৰীক শিক্ষাৰ্থীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি বিদ্যালয়ত বিনা বেতনে পাঠদান কৰিছে গাঁৱৰ এহাল শিক্ষিত যুৱক যুৱতী তিনিচুকীয়াত মাকুমত হাফাজান সংঘত শিশু উন্নয়ন প্ৰকল্পৰ অধীনত আয়োজন কৰা পোষণ মেলা মাকুম পৌৰসভাৰ অন্তৰ্গত 8টা ৱাৰ্ডত এক বৰ্ণিল শোভাযাত্ৰা উলিয়াই প্ৰভাত ফেৰী নামৰ এই শোভাযাত্ৰা শুভ উদ্বোধন কৰে মাকুম পৌৰসভাৰ সভাপতি প্ৰণৱ চেতিয়াই দবকাত ৰাষ্ট্ৰীয় পোষণ মাহ উপলক্ষে হাজাৰ হাজাৰ মহিলাৰ পথযাত্ৰা 36 নম্বৰ ৰাষ্ট্ৰীয় পথত বিনা কান্দি শিশু প্ৰকল্পৰ উদ্যোগত হাজাৰ হাজাৰ মহিলা অংগনবাড়ী কৰ্মী সহায়িকা আৰু মুখ্য সেৱিকাসকলে নাৰী নিৰ্যাতন বন্ধ কৰক বাল্য বিবাহ বন্ধ কৰক আদি বিভিন্ন শ্লোগানেৰে এক পথযাত্ৰা বাহিৰ কৰে চিৰাং জিলাৰ বিজনী বড়ো কালিবাৰী তবড়ো সুৰক্ষা সমিতিৰ অন্তৰ্গত বিজনী জিলা সমিতিৰ এখন সাধাৰণ সভা অনুষ্ঠিত হয় জিলা সমিতিৰ সভাপতি উমা চৰণ চৌধুৰীৰ সভাপতিত্বত অনুষ্ঠিত হয় এখন সাধাৰণ সভা বুধবাৰৰ এই সভাত বিজনী জিলা অবড়ো সুৰক্ষা সমিতিৰ অন্তৰ্গত 19খন আঞ্চলিক কৰ বিষয়ববীয়াসহ 150 জনতকৈ অধিক সদস্য কৰ্মী অংশগ্ৰহণ কৰে কামপুৰৰ দৈনিক বজাৰৰ লগতে চৌদিশে এতিয়া কদৰ্যমা পৰিৱেশ দুৰ্গন্ধৰ বাবে সাধাৰণ ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া হৈছে কামপুৰ বজাৰ এলেকাৰ বিভিন্ন ঠাইত দম হৈ পৰি আছে পলিউচনৰ মোনা বিভিন্ন সময়ত ৰাইজে কামপুৰ পৌৰসভাক এই সন্দৰ্ভত অৱগত কৰিছে যদিও কোনো গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ কামপুৰ পৌৰসভাৰ বিৰুদ্ধে আনহাতে কামপুৰ দৈনিক বজাৰৰ মাজমজিয়াত থকা মাছ মাংসৰ দোকানসমূহ অস্বাস্থ্যকৰ পৰিৱেশত ৰাখি ব্যৱসায় কৰি থকা বুলি অভিযোগ তুলি স্থানীয় ৰাইজে ক্ষোভ গুজাৰিছে নতুন প্ৰজন্মৰ কিশোৰ কিশোৰীৰ পৰা অশীতি পৰলৈকে এতিয়া সকলোৱে উপভোগ কৰিছে জুবিন গাৰ্গৰ জনপ্ৰিয় ছবি কাঞ্চনজংঘা তেজপুৰৰ ছবিগৃহত কাঞ্চনজংঘা উপভোগ কৰিলে শতায়ু বৰ্ষত ভৰি দিবলগীয়া কণ্ঠশিল্পী পংকজ বৰদলৈৰ পিতৃ হৰেণ বৰদলৈ মাৰ্ঘেৰিটাত উলহ মালহেৰে উদযাপন তীজ উৎসৱ প্ৰতি বছৰ গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে পৰম্পৰাগতভাৱে পালন কৰি আহিছে তীজ উৎসৱ তিনিচুকীয়া জিলাৰ গোৰ্খা মহিলা সমিতি অসমৰ উদ্যোগত তথা মাৰ্ঘেৰিটা অঞ্চলৰ গোৰ্খা ৰাইজৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে মাৰ্ঘেৰিটা ইণ্ডিয়া ক্লাবত বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হয় তীজ উৎসৱ তীজ সমাৰোহত তীজ সুন্দৰী প্ৰতিযোগিতাৰ লগতে তীজ গীত নৃত্য প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় তিনিচুকীয়াৰ লগতে ডিব্ৰুগড় জিলাৰ পৰাও বহু প্ৰতিযোগীয়ে এই তীজ সমাৰোহৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে বোকাখাত চন্দ্ৰনাথ বেজবৰুৱা বিজ্ঞান মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ বৃহস্পতিবাৰে পুৱাৰে পৰা মহাবিদ্যালয়খনৰ ৰূপালী জয়ন্তী বৰ্ষৰ পতাকা উত্তোলন কৰে ডাঃ কানু কৃষ্ণ বৰদলৈ আৰু প্ৰাক্তন ছাত্ৰ মঞ্চৰ নৱজ্যোতি ৰাজভাই মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষত বোকাখাতৰ 14খন বিদ্যালয়ৰ লগতে বহুকেইটা সাংস্কৃতিক দলেও অংশগ্ৰহণ কৰে শোভাযাত্ৰাত বিজ্ঞানৰ বিভিন্ন মডেল প্ৰদৰ্শন কৰা হয় শুকুৰবাৰে মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে প্ৰাক্তন ছাত্ৰ সমাৰোহ অনুষ্ঠিত হয় তুংগত উঠিছে 29 ছেপ্টেম্বৰৰ পৰা নলবাৰীত বিলবেশ্বৰ আৰম্ভ হ'বলগীয়া দুৰ্গা পূজাৰ প্ৰস্তুতি প্ৰতিপদৰ পৰা দশমীলৈ 10 দিনীয়া আয়োজন হ'ব এই দুৰ্গা পূজা প্ৰায় 30 লাখ টকাৰ বাজেটে ধাৰ্য কৰা হৈছে এক সংবাদমেলত এই কথা জনালে নলবাৰী বিলবেশ্বৰ দেৱালয় সমিতিয়ে
এবাৰ দুৰ্গা পূজাত পানীৰ ওপৰত এখন উপঙি থকা নাৱৰ উপৰিও বেলবেছৰ দেৱালৰ ইতিহাস লৈ প্ৰদৰ্শনীৰ আয়োজন কৰা হ'ব নৱমী পূজাৰ দিনা দিয়া হ'ব মৌ বলি বৰ্তমানলৈকে 38টা মৌ বলিৰ বাবে উৎসৰ্গা কৰিলে ভক্তই ষষ্ঠী পূজাৰ দিনা অসমৰ ৰাজ্যপাল জগদীশ মুখে বন্তি প্ৰজ্বলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভ কৰে সংবাদমেলত সম্পাদক ৰঞ্জিত বৰ্মন সভাপতি প্ৰবীণ কুমাৰ ডেকা আৰু দলৰ ৰঞ্জিত মিশ্ৰৰ লগতে কেইবাগৰাকী উদ্যোক্তা উপস্থিত থাকে বিশ্বখনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত মাথৰ কেইটামান দিন বাকী ব্যস্ততাৰ অন্ত নাই মৃৎশিল্পীসকলৰ মাজত দুদিন দিন ৰাতি একাকাৰ কৰি বিশ্বকৰ্মাৰ প্ৰতিমা প্ৰস্তুত কৰাত ব্যস্ত মৃৎশিল্পীসকল শৰতৰ আগমনৰ লগে লগে ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল বিশ্বখনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত মাথৰ কেইটামান দিন বাকী বিশ্বকৰ্মা পূজা উপলক্ষে মঙলদৈ চহৰৰ বিশ্বকৰ্মা শিল্পালয়ত মৃৎশিল্পীসকলৰ ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে বিশ্বখনিকৰ মূৰ্তিত অন্তিম পৰক দিয়াত ব্যস্ত মৃৎশিল্পীসকল প্ৰায় 2 শতাধিক মূৰ্তি নিৰ্মাণ কৰিলে মৃৎশিল্পীসকলে ইয়াৰ প্ৰায় দৰং জিলাৰ পথৰুঘাট চিপাচাৰ খৈৰাবাৰী আদি বিভিন্ন ঠাইলৈ মূৰ্তি লৈ যোৱা হয় এইবাৰো মৃৎশিল্পীসকলৰ মাজত কে পৰিৱেশ আহিনৰ বুকুচাত উঠি আকৌ আহিল শৰৎ শাৰদীয় উৎসৱৰ বাবে প্ৰস্তুতি আৰম্ভ হৈছে মৃৎশিল্পীসকলৰ ব্যস্ততা গণেশ চতুৰ্থীৰ পিছতে এতিয়া পূজাৰ বতৰ ৰাজ্যত আৰম্ভ হৈছে ৰাজ্যৰ আন প্ৰান্তৰ লগতে ব্যস্ততা বাঢ়িছে নলবাৰীৰ মৃৎশিল্পীসকলৰ নলবাৰী চহৰৰ গোপাল বজাৰৰ মৃৎশিল্পী বিজু পালৰ গৃহত এইদৰে শিল্পীসকল প্ৰতিমা নিৰ্মাণত ব্যস্ত তেওঁলোকৰ হাতত প্ৰাণ পাই উঠিছে বিভিন্ন দেৱ দেৱীৰ প্ৰতিমূৰ্তি মাত্ৰ প্ৰতিমাসমূহত শেষ খৰচ দিবলৈ অপেক্ষাৰত মৃৎশিল্পীসকল নলবাৰী বিভিন্ন ঠাইত পূজা মণ্ডপ ফণি কৰিব এই প্ৰতিমা আৰু 1 অক্টোবৰৰ পৰা ভাৰতীয় ষ্টেট বেংকৰ কাৰ্যকৰী হ'ব নতুন নিয়ম এই নতুন নিয়মত বেংকত ধন জমা কৰা ধন উলিওৱা চেক ব্যৱহাৰ এটিএম ট্ৰানজেকশ্যন আদি ছাৰ্ভিচসমূহ অন্তৰ্ভুক্ত কৰা হৈছে ঝাৰখণ্ডৰ ৰাষ্ট্ৰীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে কিষাণ মান ধন যোজনা এই আঁচনিৰ জৰিয়তে কৃষকসকলে লাভ কৰিব পেঞ্চন 60 বছৰ উৰ্ধৰ কৃষকসকলে এই যোজনাৰ অধীনত মাহিলী লাভ কৰিব 3000 টকা पेंशन सुनिश्चित करने वाली प्रधानमंत्री किसान मानधन योजना इसकी शुरुआत इस झारखंड की बिरसा मुंडा की धरती से इसका प्रारंभ हुआ বান্দৰ সেনাৰ দখলত দিল্লীৰ ৰাইচিনা হিলছ বান্দৰৰ আক্ৰমণৰ পৰা হাৰি যোৱা নাই মন্ত্ৰী সাংসদ বিজেপি সাংসদ ৰাকেশ সিনহাক অলপতে কামুৰিলে এটা প্ৰকাণ্ড বান্দৰে কিছুদিন পূৰ্বে বান্দৰে আক্ৰমণ কৰিছিল বিজেপি সাংসদ ৰাকেশ সিনহাক বান্দৰৰ উপদ্ৰৱত অতিষ্ঠ হৈ পৰিছে অঞ্চলবাসী সিবিআই জেলত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে খোজকুবিত অভিযুক্ত বিষয়াজন ধীৰজ কুমাৰ গুৰুত্বপূৰ্ণ বিষয়ত বুজাবুজি কৰাৰ চেষ্টা কৰিছিল ধীৰজ কুমাৰে সিবিআই বিষয়াক 2 কোটি ঘোষ দিয়াৰ চেষ্টা অভিযুক্ত ধীৰজ কুমাৰৰ পৰা 16 লাখ টকা জব্দ ধৃত ধীৰজ কুমাৰক সিবিআই মাৰথন ভাৰত চীন সীমান্তত পুনৰ বৃদ্ধি পাইছে উত্তেজনা লাডাখত পুনৰ ভাৰত চীন সেনাৰ সীমাৰ মাজত চলিল মুখামুখি সংঘৰ্ষ পূব লাডাখৰ পেংগং চোত বুধবাৰে বহু সময় ধৰি চলিল সংঘৰ্ষ ভাৰতীয় সেনাই টহল দি থকা সময়ত বাধা দিয়ে চীনা সেনাই ভাৰতত চীনা সেনাই প্ৰৱেশৰ চেষ্টা চলাওঁতে সৃষ্টি হৈ যুদ্ধ সদৃশ পৰিস্থিতি অক্টোবৰ মাহত অৰুণাচলৰ IBG দল মোতায়েন কৰাৰ কথা আছিল ভাৰতে তাৰ পূৰ্বে লাডাখৰ সৃষ্টি হৈছে যুদ্ধ সদৃশ পৰিস্থিতি পেলনীয়া প্লাষ্টিকৰ মাজত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পেলনীয়া প্লাষ্টিক গোটোৱা মহিলাৰ সৈতে একেলগে কামত ধৰিলে মোদীয়ে বুধবাৰে মথুৰা তেনেদৰে পেলনীয়া প্লাষ্টিক ভাগ কৰাৰ কামত সহায় কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ অৱসান ঘটোৱা শূন্য অভিযান চলাইছে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এনআৰচিৰ বিৰুদ্ধে কলকাতাত মমতা বেনাৰ্জী প্ৰতিবাদী সমাৱেশ বাংলাভাষী নামত মমতা বেনাৰ্জী নিজ ৰাজনীতিৰ কুচকাৱাজ বৃহৎ সমাৱেশেৰে কেন্দ্ৰৰ বিৰুদ্ধে সৰব মমতা বেনাৰ্জী এনআৰচিৰ পৰা বহু বাঙালী ভাষী লোক বাদ পৰাৰ অভিযোগত প্ৰতিবাদ সাব্যস্ত কৰিছে মমতা বেনাৰ্জী কাশ্মীৰ প্ৰসংগত পাকিস্তানৰ পক্ষত বিশ্ব পঠিও নিয়াবলৈ বিফল হ'ল পাকিস্তান তাৰ পিছতে পাক গৃহমন্ত্ৰীৰ অকপত স্বীকাৰোক্তি বিশ্ব পাকিস্তানক নহয় ভাৰতকে বিশ্বাস কৰে অকপতে স্বীকাৰ কৰিলে পাকিস্তানৰ গৃহমন্ত্ৰী ইজাজ শ্বাহে ইজাজ শ্বাহৰ মন্তব্য পাকিস্তানত বছৰ বছৰ ধৰি চলি অহা চৰকাৰৰ শাসন ব্যৱস্থাৰ বিফলতাৰ বাবে বিশ্বৰ চকুত অবিশ্বাসী হৈ উঠিছে এতিয়া পাকিস্তানে আত্মবিশ্লেষণ কৰা উচিত কাশ্মীৰ প্ৰসংগত বিশ্ব সম্প্ৰদায়ৰ পৰা সহায় লাভ নকৰিলে পাকিস্তান ৰাষ্ট্ৰসংঘতো কাশ্মীৰ প্ৰসংগত পাকিস্তানৰ পক্ষত বিশ্ব পঠিও নিয়াবলৈ সক্ষম নহল পাকিস্তান তাৰ পিছতে বিশ্ব সম্প্ৰদায়ৰ সন্মুখত পাকিস্তান স্থান কি বুজি পালে গৃহমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিলে নিজে নিজৰ স্থিতিত উন্নত নকৰিলে বিশ্ব পাকিস্তানৰ নহয় সদায় ভাৰতকে গুৰুত্ব দিব Who is responsible for earning this name that people don't believe us in the international community? कौन नहीं believe करता? कौन करता है? ठीक है? इंडिया वाले अभी कश्मीर में कह रहे हैं ना कि हम कहते हैं इन्होंने कर्फ्यू लगाया है, हम कहते हैं ये दवाइयाँ नहीं दे रहे, लोगों को मार रहे हैं, खाने के लिए कुछ नहीं है. हमें लोग बिलीव नहीं कर रहे, उनको कहते हैं. हालांकि हम मैं सच्चे. एक दिन का ये जॉब नहीं है सर. Over a period of time, the ruling elite destroy this country. ব্ৰাজিলৰ এমাজন বনাঞ্চলত এই মুহূৰ্তলৈকে নিৰ্বাপন হোৱা নাই বনজুই বিধ্বংসী বনজুয়ে লাহে লাহে গ্ৰাস কৰিছে বৃহৎ বনাঞ্চলখন দেশখনৰ চৰকাৰ তথা
প্ৰশাসনে জুই নিৰ্বাপনৰ বাবে ন পদক্ষেপ গ্ৰহণ কৰিছে যদিও নিৰ্বাপন হোৱা নাই জুই ইৰাকত 7 সংখ্যক দহু চলচ্চিত্ৰ মহোৎসৱ 9 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা এই মহোৎসৱৰ বৃহস্পতিবাৰে সামৰণি পৰিব কেইবাখনো দেশী বিদেশী চলচ্চিত্ৰ প্ৰদৰ্শন কৰা এই মহোৎসৱত অংশগ্ৰহণ কৰে বহুকেইখন দেশৰ অভিনেতা অভিনেত্ৰীৰ লগতে ছবি পৰিচালকসকলে ইয়াৰ সৈতে ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা বিদায় লৈছো নমস্কাৰ